আহিবো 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 বহুত অপেক্ষা আৰু ফাইনালি আহি পালে দাদা আহি পাইছে মই কোন দাদা আপোনালোকক কোৱাৰ প্ৰয়োজন নাই তথাপিতো এবাৰ কবলৈ বিচাৰিছোঁ দাদা বহুত ব্যস্ত আৰু সেই ব্যস্ততাৰ মাজত আজি আমাৰ এই দিৱালী ধামাকা ধামাকা কৰিবলৈ আহি আছে গতিকে দাদা আহক আপুনি আমি বহুত অপেক্ষা কৰিলোঁ গতিকে দাদাক আহক এবাৰ দাদাৰ গীত শুনিম ধুমুখৰ খতে মোৰ বহু যুগত আন্ধাৰো খচাম বহুদিনৰ নিজৰ গানৰ শেষ হ'ব ভাবো তোমাৰ বুকু মায়াবিৰে ৰাতিৰ বুকু দেখা পাৰো তোমাৰ ছবি ধৰা দিলা গোপন আহি হিয়াৰ কোম তুমি যাবৰ শুকান পাৰ নিয়ৰৰে দীপাৱলীৰ শুভেচ্ছা দিছোঁ আৰু আৰু নীলাক্ষীক খুব ধুনীয়া লাগিছে তাই মোৰ ভণ্টী হয় খুব মৰম ভণ্টী আৰু তাই খুব ভাল পায় মোক চ' সেইটো কাৰণে আহিছোঁ আচলতে তাই প্ৰণৱ বুলি এটা আছে তো সি সদায় মাতে কিন্তু মই নাহোঁ কিন্তু প্ৰণৱে মাতিলে আজি মানে ক্ৰেডিটটো মোৰ একদম নীলাক্ষীৰ কাৰণে আহিছোঁ তেতিয়াহ'লে আজি ক্ৰেডিট ময়ে ল'ম আৰু দেই প্ৰণৱ তাইৰ কাম নাই ঠিকে থাকে খুব ধুনীয়া ভাল প্ৰডিউচাৰ কিন্তু ষ্টেজত উঠিলে কামোৰা কামোৰি আৰম্ভ কৰি দিয়ে নহয় বাচ্চা নিচিনা কৰে মুখৰ ভাজবিলাক চ' ক নহয় আজি মানে বেলেগ এটা কাৰণ থৈ আহিলোঁ দাদা হেৰি চাঞ্চতে দিব নেকি কিহৰ কাৰণে নহয় দাদা আপুনি মূৰত হাতখন দি দিয়কচোন অকণমানকে সোনকালে কয় এতিয়া দেৰি হৈছে ইমান দেৰি ইয়াত থাকিব নোৱাৰোঁ মই বিশেষ সময়ৰ কাৰণে নাই মাত্ৰ দহ মিনিটৰ কাৰণে আছোঁ নাই নাই চাঞ্চ এটা দিবই লাগিব চাঞ্চ এটা দিবই লাগিব তিনি ঘণ্টাৰ পৰা একদম ৰখি আছোঁ এতিয়া বাৰু চাঞ্চটো নিদিলে হ'বনে দাদা মই সাংঘাতিক মিউজিক কৰোঁ নহয় অসমত আৰু চব মিউজিচিয়ানে হৈ গ'ল গোটেই ডিৰেক্টৰ বহুত ওলাই গ'ল মিউজিক কম্প'জাৰ বহুত ওলাই গ'ল তই মোক এটা কাম কৰ তই গানটো শুনাই দে অকণমান মই মানে কম্প'জ কৰিছোঁ মই মানে অল ইন অল চব চব পাৰোঁ মই চব পাৰোঁ ইমান বেকা বেকি কথা মই ভাল নাপাওঁ মই একদম চিধা মানুহ নাই নাই বেকা বেকি নকৰোঁ মই একদম গানটো নাকা মিউজিকহে কৰিম কম্পোজ কৰিব সুৰ এটা বনাইছোঁ মই নহয় মানে ওপৰত নিলোঁ এতিয়া অকণমান তললৈ আহিব নানি নানি এইটো তই জানিবি আৰু তোৰ যোনে মিউজিক শিকাইছে সি জানিব তই যা তোৰ শান্তি বুলি এজনী আছে আমাৰ ডি ৱাইত তাই তোতকৈ বেছি ধুনীয়া গায়
নহলে ইয়াতে পরিবেশ অশান্তি হৈ যাব আৰু ষ্টক আছিল সো নিলাক্ষি বৰ হৈ গৈছে ন আৰু অকমান ষ্টক আছিল তো খব নালাগে তো খামুই দে সানস্ত পাম নেকি বাবা সো নালাগে বৰ সানস্ত একদম এবাৰ যিখন প্ৰথম ছবি বনাব এবাৰ আপকামিং একদম ন সো এটো আসলে দীপাৱলী শুভেচ্ছা জনাইছো আৰু অলপ সময় কাৰণে ইয়াত উপস্থিত আছো দীপাৱলী বুলি এইবাৰ কেনেকুৱা দীপাৱলী আচলতে গ্ৰীণ দীপাৱলী হবলৈ এনেকৈ ফটকা খোপা ফুটাই থাকি লাভ নাই এতিয়া বহুত দুখীয়া মানুহ আছে অসমত পাৰিলে এই পইচাকেইটা সিহঁতক বিলাই দিব লাগে মই কিন্তু শুনিবলৈ বেয়া কিন্তু পইচা থাকিলে এনেই বম ফুটাব নালাগে কিন্তু অকণ চেক্ৰিফাইচ কৰিব লাগে চ' মই সিমানে কওঁ এইটো গ্ৰীণ দীপাৱলী আপোনালোকে পাতক সকলোৱে মোৰ শুভকামনা আছে আমি সকলো আছোঁ একেলগে চ' আৰু বেছি এতিয়াতো সেউজ দীপাৱলীৰ কথা ক'লে এতিয়া লাহেকৈ পথাৰবোৰতো খুব সুন্দৰ শস্য শ্যামলা হৈ আছে আৰু লাহেকৈ আৰু ঘৰলৈ এতিয়া লক্ষ্মীও যিহেতু আহিব সোণগুটি তেনেকুৱা সময়ত নদীদ্বীপ মাজুলীৰ কথা খুব মনলৈ আহে আৰু মাজুলী বুলি ক'লে আপোনাৰ কথা এটা খুব ধুনীয়া এটা আমাৰ জিলাৰ এটা কালচাৰ মাজুলীখন যোনে দেখা নাই যোনে তাত থকা নাই অনুভৱ কৰিব নোৱাৰে সেইটো এটা বহুত ডাঙৰ এটা মোৰ স্মৃতি আছে মাজুলীৰ লগত এতিয়া সেই মাজুলী বুলি কৈছোঁ কিয় সেইটো কাৰণে যে মাজুলী বুলি ক'লে আপোনাৰ কথাটো অকণমান মনলৈ আহে আমনি কৰে এটা গানে সেইটো বহুত পুৰণা হ'ল আচলতে খুব ধুনীয়া গান আছিল চ' মাজুলী ছোৱালী এজনীৰ ওপৰত লিখা চবেই এইটো ছোৱালীজনীৰ কথা সোধে বাৰু সেইটো কওকচোন আপুনি ডুব যে পাইছিলে ভাল পালে নাই এতিয়া ছোৱালীজনীয়ে সেইটো মই নাজানো আচলতে এইটো কমন কুৱেশ্যন সদায় বোলে অনুষ্ঠানত আহিলে সদায় সোধে ক'ত দুখ পালে এতিয়া ভাল পাইছেনে নাই তো তহঁতৰ যদি ইমান জানিবলৈ মন আছে তহঁতে মাজুলীখন চাই আহ আৰু ছোৱালীজনীক লগ পোৱা আৰু এটা কামোৰ আহিল আপোনাৰ এনেকৈ থাকি ভালেই লাগিছে চেলফি এখন ল'ব পৰা নাই মোবাইলটো থৈ আহিলোঁ দাদা মই মানে এইবাৰ চিনেমা এখনৰ স্ক্ৰিপ্ট লিখিছোঁ বঢ়িয়া চিনেমা স্ক্ৰিপ্ট তো আজি মোৰ দিন ভাল এটা ডাঙৰ ছিংগাৰ আহি গ'ল কম্পোজাৰ কি চিনেমাৰ আপোনাক লৈ লিখিছোঁ গোটেইটো কি চিনেমা নামটো নামটো এটা হ'ব নাই আপুনিয়ে ভাবিব কিন্তু মই চুৰ কৰা নাই আকৌ চুৰ কৰিছোঁ নাই এখনে মই স্ক্ৰিপ্টটো চালে গম পাম নাই মই এনেই আপোনাক বহুত কৰিছোঁ আপোনাৰ শ্বৰ্ট ফিল্ম কৰিছোঁ আমাৰ নাটক কৰিছোঁ আৰু আমাৰ ভাওনা বহুত কেইখন মই এডিট কৰি বনাইছোঁ একেবাৰে এই ভাবিছোঁ চিনেমা এখনকে আপোনাক খালি সেইটো আৰু নামটো সলাই দিবি আৰু খা গ'লে তই মোৰ তালৈ আহিবি তাতে মাটিতে দুইটা বহিম আপোনাকতো দিনত লগ নাপাওঁ ৰাতিহে লগ পাম চাগে হ'ব তই যেতিয়াই আহ যা আহিছোঁ দে দাদা ঠিক আছে থেংক ইউ এয়া ইজনৰ পিছত সিজন আমি কথা পাতিবলৈ আহৰি পোৱা নাই তাতে আকৌ গান এটা শুনিম বুলি কৈছিলোঁ চ' ইমান কামোৰ দিছোঁ মই নিজে বোৰ হৈ গৈছোঁ চ' অডিয়েঞ্চটো বোৰ হোৱাটো আৰু স্বাভাৱিক আৰু একো নাই চ' কি মাজুলী মাজুলী গাব নেকি বাৰু ঠিক আছে মই গা বিদায় ল'ম দুটা লাইন গাম তাৰপিছত বিদায় ল'ম ত্ৰিৰ